নমস্কার দুদিন পূৰ্বে আমি এটা বেয়া খবৰ লৈ আহিছিলোঁ আৰু সেইটো আছিল যে নিজৰ পুত্ৰৰ সন্তানৰ পৰা নীলগত কটাই এগৰাকী মহিলাই এগৰাকী মাতৃয়ে কেনেদৰে কোঠাৰ ভিতৰতে মৃত্যুক সাৱটি লৈছিলে আৰু সেই বাতৰিয়ে সমগ্ৰ অসমতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিলে কিন্তু সেই বাতৰিটোৰ বিপৰীতে এনে বহু ভাল বাতৰি আছে আৰু তেনে এটা ভাল বাতৰি আজি আমি আপোনালোকক জনাবলৈ আহিছোঁ য'ত নেকি এগৰাকী বিশেষ ছাত্ৰীৰ কথা আমি ক'বলৈ গৈছোঁ আৰু এই ছাত্ৰীগৰাকী অতিকৈ বিশেষ কিয় বিশেষ মই আপোনালোকক কোৱাৰ পূৰ্বে মই সেই ছাত্ৰীগৰাকীক এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ আমাৰ কাষত থকা এগৰাকীয়ে হৈছে সেই বিশেষ ছাত্ৰীগৰাকী মই তেখেতৰ পৰিচয় দাঙি ধৰিম তেখেতৰ বিষয়ে সকলোখিনি জনাম কিন্তু তাৰ পূৰ্বে জনাব বিচাৰিছোঁ যে যোৰহাটৰে এটা পৰিয়ালত তেখেতৰ সন্তান তেখেতৰ নাতিনী সকলোৰে সৈতে দিন পাৰ কৰি এই আইতাগৰাকীয়ে বৰ্তমান ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ শাখাত নামভৰ্তি কৰি বৰ্তমান অসমীয়া বিভাগত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিবলৈ গৈ আছে আৰু তেখেত বৰ্তমান চতুৰ্থ ষণ্মাসিকৰ ছাত্ৰী আৰু কেনেদৰে এই আইতাগৰাকীয়ে এনেধৰণে সেই অনুপ্ৰেৰণা লাভ কৰিলে বা তেখেতে কেনেধৰণে প্ৰস্তুতি চলাইছে আমি দেখুৱাইছোঁ যে এতিয়াও আইতাৰ এই টেবুলখনতে আইতাই পঢ়া শুনা কৰে ইয়াতে আমি দেখুৱাইছোঁ যে অসমীয়াৰ যিখিনি ৱেষ্টাৰ্ণ লিটাৰেচাৰ ইয়াত আমি দেখিবলৈ পাইছোঁ যি পাঠ্যক্ৰম সেই পাঠ্যক্ৰমৰ সৈতে ব্যস্ত হৈ থাকে আৰু আমাক জানিবলৈ দিছে যে তেখেতৰ পুত্ৰ এগৰাকী অধ্যাপক আৰু তেখেতৰ পৰা জানিব পৰা মতে যে ঘৰখনত আটাইতকৈ বেছি পঢ়া শুনা কৰে আইতাই আইতাৰ সৈতে আমি কথা পাতিম যে আইতা আপুনি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সংস্কৃত বিভাগৰ যিটো প্ৰথমটো বেটছ আছিলে তাৰ আপুনি ছাত্ৰী আছিলে পি ইউনিভাৰ্চিটিৰ প্ৰথমগৰাকী ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰী আছিলে অলপ ক'ব নেকি আৰু শেহতীয়াকৈ আপোনাৰ বয়স হৈছে এতিয়া প্ৰায় 89 বছৰ অৰ্থাৎ আইতাৰ বয়স চাৰ্টিফিকেট মতে 80 বছৰ কিন্তু তেখেতৰ প্ৰকৃত যিটো বয়স তাৰো কাহিনী আছে সেয়াও আমি জনাম 90 বছৰ গতিকে 90 বছৰীয়া এগৰাকী আইতাই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত স্নাতকোত্তৰ ডিগ্ৰীৰ পাঠ্যক্ৰম লৈ বৰ্তমান চতুৰ্থ ষণ্মাসিকৰ এগৰাকী ছাত্ৰী গতিকে মই আইতাৰ পৰা জানিব বিচাৰিম আইতা কেনেধৰণে কিয় এনেধৰণে আপুনি এইটো এনেধৰণে ইমান পঢ়া শুনা এই বয়সতো বিশেষকৈ সময়টো এনেই কটালে মানে এনেই খেলি মেলি ভাববোৰহে আহিব তাতকৈ যদি মই কামত লাগি থাকোঁ পঢ়া শুনা কৰি থাকোঁ পঢ়া শুনা কৰি থাকিলে মোৰ মনটো ভাল আছিল আৰু দ্বিতীয় এটা কথা বয়সত মানুহক এলজাইমাৰ ধৰে মই এতিয়া এলজাইমাৰটো নহওক বুলি কৰি আছোঁ এটা কাম এইটো মই কৰি আছোঁ যে তাতে এলজাইমাৰৰ মই ভিত্তি নহওঁ সেইকাৰণে মই পুনৰ আহিম আপোনাৰ কাষলৈ আইতাই এটা ডাঙৰ কথা কৈছে যে এইটো বয়সত বহু লোক এলজাইমাৰৰ বলি হয় কিন্তু আইতাৰ মতে আইতা এনেধৰণে বিভিন্ন পঢ়া লিখাৰ সৈতে ব্যস্ত থকাৰ ফলত যে সেই ৰোগে যাতে আইতাক আৱৰিব নোৱাৰে এক প্ৰকাৰ প্ৰত্যাহ্বান জনাইছে বুলি আইতাই আমাক জনাই জানিবলৈ দিছে আৰু তেখেতৰ পুত্ৰ আছে আমাৰ সৈতে যোৰহাটৰ জে বি কলেজৰ অধ্যাপক প্ৰণৱ বৰুৱা ডাঙৰীয়া মই তেখেতৰ পৰা জানিব বিচাৰিম আৰু বহুত কথা আছে আইতা এগৰাকী অসাধাৰণ আইতা আৰু বহুতৰ বাবে যে অনুপ্ৰেৰণা উৎস হ'ব পাৰে আমি দেখুৱাইছোঁ যে আমি কিছুমান কিতাপ দেখুৱাব বিচাৰিছোঁ যে ঋগ্বেদ সংহিতা এই কিতাপসমূহ আমি দেখুৱাইছোঁ কিতাপৰ ভলিউমখিনি আমি দেখুৱাইছোঁ যে কেইখন কিতাপ 1, 2, 3, 4, 5, 6, 7, 8 কিতাপ এই 8 কিতাপ কিন্তু লিখিছে আইতাই আইতাই অনুবাদ কৰিছে সংস্কৃতৰ পৰা অনুবাদ কৰিছে আৰু ইংৰাজীৰ পৰা অনুবাদ কৰিছে আৰু আমি জানিম তেখেতৰ পুত্ৰ আছে আমাৰ সৈতে যে যি সময়ত আমাৰে ধৈৰ্য নাই এতিয়া পঢ়িবলৈ পৰীক্ষা দিবলৈ কিন্তু 90 বছৰীয়া আপোনাৰ মাতৃ কেনেদৰে সম্ভৱ হৈছে ইমানখিনি কিতাপ তেখেতে লিখিছে তেখেতে ইয়াৰ পূৰ্বে স্নাতকোত্তৰ ডিগ্ৰীধাৰী তাৰপিছত এই বয়সত তেখেতে আপোনালোকে কৈছে যে আপোনালোককে বেছি পঢ়া শুনা কৰে অলপ ক'ব নেকি নিশ্চয় বয়সটোৰ কথা আপোনাৰ মুখে শুনিব বিচাৰিম আকৌ মই দৰ্শকৰ উদ্দেশ্যে অৱগত কৰিব বিচাৰিছোঁ মাৰ আচলতে যিটো বায়'লজিকেল এইজ সেইটো আচলতে মাৰ 90 কিন্তু চাৰ্টিফিকেট এইজ মাৰ 80 আচল ঘটনাটো এনেকুৱা ধৰণৰ এসময়ত এটা পৰম্পৰা আছিল যে ছোৱালী পঢ়ুৱাই শুনাই থোৱাতকৈ বিয়া দিব লাগে ককায়ো সেই একেধৰণেই চিন্তা কৰিছিল যদিও ককাহঁতৰ ঘৰখন কিন্তু শিক্ষাৰ প্ৰতি সকলো আকৰ্ষিত আছিল আগ্ৰহী আছিল
তারপিছতো কিন্তু ককাই মাক বিয়া দিবর কারণে প্রস্তুতি চলায় বিদ্যালয়ের পর নাম পাঠ্যক্রমের সঙ্গে সংযোগ বিচ্ছিন্ন করায় বিয়ার কারণে প্রস্তুতি চলাইছিল। কিন্তু তারপর ককা কিন্তু স্বাধীনতা আন্দোলন জঁপিয়ে পড়ল, জঁপিয়ে পড়তে সেই পর্বটো পিছ পড়লে। পিছ পড়ার পিছত যেতিয়া মায়ে পড়ি থাকে, ভাইয়েকহঁতর কিতাব পড়ি থাকে, মায়ে এজন মানে জেঠাইকৰ প্ৰতি ককায়েক মামা গৈছিল, মামাই গৈ পেলাই দেখিলে মামা আছিল শিক্ষক, মায়ে পঢ়ি থাকে। মামাই গৈ পেলাই দেউতাক কক ক'লেগৈ, মানে ককাক ক'লেগৈ যে মহা এই দেখোন পঢ়ি থাকে, গতিকে আকৌ নাম লগাই দিয়ে। মাক আকৌ নাম লগাই দিলে, প্ৰায় 10 বছৰ বিৰতিৰ পিছত মায়ে আকৌ পঢ়িবলৈ ধৰিলে। তেতিয়া সেইবিলাক সম্ভৱ আছিল, মায়ে একে কোবতে গৈ পেলাই এম ই পৰীক্ষা দিলে, তাৰপিছত গৈ মেট্ৰিক দিলে, তাৰপৰা মায়ে এনেকৈ আগবাঢ়ি বাঢ়ি গৈ মায়ে স্নাতকোত্তৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ফাৰ্ষ্ট বেচৰ মা ছাত্ৰী আছিল, পণ্ডিত প্ৰবৰ যোগীৰাজ বসুৰ ছাত্ৰী আছিল মা, সংস্কৃতৰ আছিল মা। তাৰপিছত মায়ে কিন্তু লিখাৰ প্ৰতি এটা আগ্ৰহ আছিল, পঢ়াৰ প্ৰতিটো আগ্ৰহ আছিলেই, লিখাৰ প্ৰতি থকা আগ্ৰহটো কিন্তু কিছু পৰিমাণে মানে অনুপ্ৰেৰণা যোগালে মোৰ দেউতাই। দেউতাই চাকৰি কৰিছিল অসম ৰাজ্যিক পথ পৰিবহণ নিগমত, এটা বৰ ডাঙৰ চাকৰি নাছিল, কিন্তু তাৰ মাজতো দেউতাই মায়ে কিবা এটা লিখিব খুজিলে সেইটোত অনুপ্ৰেৰণা যোগাইছিল। মায়ে প্ৰথমখন অনুবাদ কৰিছিল সৰু কিতাপ, সেইখন এতিয়া আমাৰ হাতত নাই, সেইখন লক্ষী পাচালী, লক্ষীচৰিত নামেৰে মায়ে সেইখন অসমীয়ালৈ অনুবাদ কৰিছিল। তাৰপিছত মায়ে অনুবাদ কৰিলে কালিদাসৰ ঋতু সংহাৰ সংস্কৃতৰ পৰা কৰিলে। সেই দুইখন অনুবাদ কৰাৰ সময়ত দেউতা সম্পূৰ্ণৰূপে জীৱিত সুস্থ হৈ আছিল, দেউতাই তাত সম্পূৰ্ণ সহযোগিতা আগবঢ়াইছিল। তাৰপিছত মই আৰু এটা কথা সুধিব বিচাৰিম যে তেখেতৰ নাতিনীহঁতকে বেছি সময় পঢ়া শুনাত পাৰ কৰে বুলি আপুনি কৈছিল, অলপ ক'ব নেকি? হয় হয়, ঘটনাটো এনেকুৱা, এই মায়ে এই পঢ়ি থাকে লিখি থাকে এইবিলাকৰ লগত মা জড়িত হৈ থাকে। আল্টিমেটলি কি হ'ল, মায়ে ধৰক আপুনি এই যিকেইখন অলপতে দেখুৱালে ঋগ্বেদৰ দহোটা মণ্ডলৰ অনুবাদ কৰা, এই অনুবাদ কৰা মানে মই নিজেই ব্যক্তিগতভাৱে গোটেইখিনি লুটিয়াব কৰি চোৱা নাই, মায়ে কিন্তু গোটেইখিনি অনুবাদ কৰিবৰ কাৰণে দিনটোত কিমান সময় পঢ়িলে, কিমান সময় টেবুলত বহি থাকিলে, সেইটো মানে আমাৰ কাৰণে অলপ মানে ভাবিবলৈ টান লাগি যায়। গতিকে মায়ে সেই ধৰক এই স্নাতকোত্তৰ পাঠ্যক্ৰমতটো শেহতীয়াকৈ নাম লগালে, তাৰ আগত মায়ে অনুবাদৰ কাৰণে যথেষ্ট দীঘলীয়া সময় মায়ে টেবুলত পাৰ কৰিলে, পঢ়া টেবুলত পাৰ কৰিলে। আৰু সেই পাৰ কৰোঁতে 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 মায়ে যেতিয়া এতিয়া আকৌ স্নাতকোত্তৰ পাঠ্যক্ৰমত নাম লগালে, এতিয়া মানে এতিয়া সম্পূৰ্ণ এটা নিৰ্দিষ্ট নিয়ম ভিত্তিক পঢ়িবলৈ বাধ্য হৈ গ'ল, গতিকে মায়ে সেইটোৰ কাৰণে আকৌ পঢ়াত বহি গ'ল। আৰু মই আপোনাৰ কাষলৈ আকৌ আহিম, মই আইতাকো জানিব বিচাৰিম যে আইতা যেতিয়া পৰীক্ষা হলত আপুনি যায়, তেতিয়া বাকী যিসকল ষ্টুডেণ্ট থাকে, যিসকলে পৰীক্ষা, আপুনি অকল অকলে পৰীক্ষা দিয়ে নেকি? অফিচত আপুনি তলতে পৰীক্ষা দিয়ে? তলত পৰীক্ষা দিয়ে, তাৰমানে মই নিশ্চয় চাই বাকী যিসকল ছাত্ৰ ছাত্ৰী থাকে পৰীক্ষা দিবলৈ যায়, আপোনাক চাগে সকলোৱে চাগে চায় যে এগৰাকী ক'ৰ পৰা আহিছে, ইমান এজেড হয় বা এনেকৈ আইতা আহিছে পৰীক্ষা দিবলৈ, নিশ্চয় চাই সকলো চাগে অভিভূত হয়, হয়নে? হয় যদিও মানে মই তেওঁলোকক লগেই নাপাওঁ, লগেই নাপাওঁ। সেই প্ৰথম ফাৰ্ষ্ট ছেমিষ্টাৰ দিওঁতে লগ পাইছিলোঁ কেইজনমান ছোৱালী, কিন্তু দৌৰি দৌৰি আহি মোক লগ কৰিছিলেহি, কথা পাতিছিলে। তাৰপিছত এতিয়া মোক অলপ আঁতৰৰ অফিচ ৰুম এটাত বহুৱাই দিলে, তাত মই পৰীক্ষা দিওঁ। আৰু আপুনি কেনেধৰণে এই বয়সটো, মই পুনৰ দেখুৱাব বিচাৰিছোঁ যে যিখিনি কিতাপ আমি দেখুৱাইছোঁ যে এই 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 গ্ৰন্থখিনি আইতাই লিখিছে, আমি দেখুৱাইছোঁ যে ইয়াৰ ভলিউমসমূহ আমি দেখুৱাব বিচাৰিছোঁ যে এই সকলোখিনি গ্ৰন্থ আইতাই অনুবাদ কৰি লিখিছে, আৰু আমি দেখুৱাইছোঁ যে তেখেতৰ নাতিনীয়েক আছে, আমি জানিব বিচাৰিম তেখেতৰ পৰাও। আহা ভণ্টি, জাষ্ট দুটা কথা সুধিম, আইতাই আইতাৰ কাষলৈ আহা। হয়, কিমান পঢ়ে আইতাই, কিমান পঢ়ে আইতাইটোতো একদম ৰাতিপুৱাৰ পৰাই প্ৰায় 9টা-9:30 পৰা পঢ়াত, মানে আমাৰ একচুৱেলি কি হয়, আমাৰ ৰাতিপুৱা মানে সোনকালে খোৱাটো হৈ যায়। তাৰপিছতে আইতাই মানে পঢ়াত যি বহে, বহিলে যি বহিলে আৰু একেবাৰে মই স্কুলৰ পৰা আহি পাওঁ, মানে নৰ্মেলি মই মানে যোৱাৰ সময়ত আইতাই বাৰু শুই থাকে, কিন্তু মানে মই আহি পাওঁহি প্ৰায় 2:30 মানত। তাৰপিছতো আইতাক দেখোঁ মানে আইতাই সদায় পঢ়িয়ে থাকে, 4:45 মানে মই মাজে মাজে দেখোঁ যে আইতাই আন্ধাৰ হৈ যায় তথাপি জুপি জুপি পঢ়ি থাকিবগৈ, আকৌ লাইটটো জ্বলাই দিয়ে, আইতাই লাইটটো জ্বলাবলৈ আকৌ উঠি যাব লাগিব, তাতকৈ ভাল আৰু অলপ দেৰি পঢ়িব পাৰিম বুলি আইতাই তেনেকৈ পঢ়া আৰম্ভ কৰে। আইতা আপোনাক মই সুধিব বিচাৰিছোঁ, আমাৰ ইমান ধৈৰ্য নাই, মই চাওঁ মোৰ মোৰ লগৰসকলৰ দেখোঁ যে ইমান সময় একেদৰে পঢ়ি থকা, আপুনিতো আপোনাৰ যিটো বয়স
কেনেকে সম্ভৱ হৈছে? নিশ্চয় কিবা ইয়াতে ৰহস্য আছে, অলপ ক'ব নেকি? এখন আমি সকলোৱে জানিব বিচাৰিছোঁ। ৰহস্য মানে মই আচল কথা আছে কি, মোৰ মা একেবাৰে স্কুল নোযোৱা ন, কিন্তু এই দেউতা আছিলে শিক্ষক এল পি স্কুলৰ, দেউতাৰ ওচৰৰ ল'ৰা পঢ়িবলৈ যায়, মায়ে এনেকৈ চাই থাকে, চাই থাকি ল'ৰাই লেখা পঢ়াবোৰ দেখে আৰু মায়ে কি কৰে, ল'ৰাবোৰ যোৱাৰ পিছত শ্লেটত লিখি যায় আখৰ। এনেকৈ কৰি কৰি যেতিয়া আখৰৰ গত লাগিলে, তেতিয়া দেউতাক ভাত দেউতাই মনে মনে শ্লেটখন মায়ে দেউতাই দেখাকৈ থৈ দিয়ে। তাৰপৰা দেউতাই দেখিলে শ্লেটখনৰ আখৰ, সুধিলে তই লিখিছিলি নেকি, বোলে অঁ ভাল হৈছে লেখ, এই প্ৰেৰণা এটা দেউতাই দিলে। আৰু তাৰপিছত এই মই যেতিয়া পঢ়িব লগা বয়স হৈছিলে, পঢ়িব লগা মানে এই মোৰ 4-3 বছৰৰ পৰা দ্বিতীয় মহাযুদ্ধ, গতিকে চব ল'ৰা ছোৱালীয়ে ঘৰত বহি গ'ল, অকল ময়ে নহয়, চব ল'ৰা ছোৱালী ঘৰত বহি গ'ল। কিন্তু এই দ্বিতীয় মহাযুদ্ধৰ অলপ আগে আগে মোৰ বাইদেউক পঢ়াবলৈ এগৰাকী শিক্ষয়িত্ৰী আছিলে চোৰাবলা দাস বুলি, সেই বাইদেউ আকৌ মোক এনেই মৰম কৰে আৰু মই মানে তৃপ্তিবাই ঘূৰি ফুৰোঁ খোলাত লৈ বাইদেউক পঢ়াই, পঢ়াওঁতে মই সেই আখৰ পত্ৰ লিখিছিলোঁ। কিন্তু এতিয়া যে আপুনি ইমান সময় ধৰি পঢ়িব পাৰে বা এই বয়সতো আপোনাৰ যিটো স্পৃহা পঢ়াৰ প্ৰতি, এতিয়াও আপুনি যে নামভৰ্তি কৰিছে, পৰীক্ষা দিছে, সেই তাৰ ৰহস্য কি? এই যিটো প্ৰাণশক্তি আপোনাৰ আছে, সেইখিনি ক'ৰ পৰা আহিছে? এই ইমান মোৰ পৰিৱেশেই আনিছে, পৰিৱেশে আনিছে মোৰ পৰিৱেশ মানে মই সেই জন্মৰ পৰা যিটো পৰিৱেশ পাইছিলোঁ। এতিয়া যিহেতুকে মই এমূৰীয়া ঘৰ এখনত থাকোঁ আৰু প্ৰায় ঘৰতে ইহঁতি চব ওলাই যোৱাৰ পিছত মই অকলেও হৈ থাকিব লগা হয়, গতিকে সেই পৰিৱেশটো ঢাকিবৰ কাৰণে মই কিতাপ লেখা পঢ়া কৰিছোঁ। ধন্যবাদ জনাইছোঁ। আৰু আমি দেখুৱাইছোঁ যে এইগৰাকী 90 বছৰীয়া এগৰাকী ছাত্ৰী স্নাতকোত্তৰ পাঠ্যক্ৰমৰ, আৰু আইতা আমাৰ সকলোৰে বাবে অনুপ্ৰেৰণাৰ উৎস হ'ব পাৰে, আৰু বিশেষকৈ আইতাৰ বয়সৰ বা আইতাতকৈ কম বয়সৰ যিসকল আমাৰ পিতৃ মাতৃ আছে বা বহু এনেধৰণৰ আইতাৰ সমবয়সৰ লোকে হয়তো সজ্জাগত হৈ আছে বা হাঁহ হুমুনিয়া কাঢ়ি ঘৰতে সময় পাৰ কৰে, বা তেওঁলোকক কোনো কোনো লোক আলজেমাৰৰ হয়তো চিকাৰ হ'ব পাৰে বা কোনোবা ডিমেনচিয়াকে ধৰি বিভিন্ন ৰোগত আক্ৰান্ত হ'ব পাৰে, কিন্তু এই আইতাই যিখিনি কথা কৈছে বা আইতাৰ যি যেনেধৰণে কৈছে যে তেখেতৰ যিটো পৰিৱেশ ঘৰৰ, সেই পৰিৱেশে তেওঁক এনেধৰণৰ এটা তেওঁক শক্তি প্ৰদান কৰিছে, গতিকে 90 বছৰীয়া এই আইতাগৰাকীয়ে যদি এতিয়াও ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ পাঠ্যক্ৰমত নামভৰ্তি কৰি পৰীক্ষা দিব পাৰে, সেই পাঠ্যক্ৰমৰ গ্ৰহণ কৰিব পাৰে, তেনেহ'লে আমি কৰিব নোৱাৰোঁ কিয়? বা সেই আইতাৰ সমবয়সীয়া যিসকল লোক আছে তেওঁলোকেও নিশ্চয় কৰিব পাৰে, গতিকে এই আইতা আমাৰ সকলোৰে বাবে এক অনুপ্ৰেৰণাৰ উৎস হ'ব পাৰে। যোৰহাটৰ পৰা গৌতম বৰা, News18 অসম নৰ্থ ইষ্ট।